কি খবর আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। মই বৰ্তমান বহুত ভালে আছোঁ। মাতটো কি হৈছে নাজানো, গাটো অলপ ভাল নহয়। তথাপিতো ৰাতিপুৱা মানে ৰাতিপুৱা কি 11:30 বাজিছে, আমি ভোজ খাব যাব ওলাইছোঁ। আৰু আজি মোৰ বৌৰ মাকহঁতৰ ঘৰত ভোজ দিছে। চ' বেটীয়ে কালিয়ে গৈছে, যোৱাকালিয়ে গৈছে, আমি যোৱা নাই। বাট আজি আমি যাম গোটেইবিলাকে। আম্মাহঁত চাগে গ'লে, তো আমি কুকু মই বেটা যাব বাকী আছোঁ। চ' তাত কি হৈছে কি হোৱা নাই কালিৰ পৰাতো মই ভিডিঅ' কৰিব পৰা নাই। মই ভিডিঅ' নকৰিলেও মোৰ বৌয়ে গোটেইখিনি কৰিছে। চ' কালিৰ পৰা কি কি হৈছে তাত গোটেইখিনি ভিডিঅ' কৰিছে। তো মই গোটেইখিনিক বৰ পৰা লৈ কিনে ইয়াতে এড কৰি দিম। এয়া ভোজৰ পিছদিনাই দেই, মানে আদা নহৰু পাণ তামোল তাৰপিছত পিঁয়াজ আলু গোটেই ঘৰৰ মেম্বাৰখিনিয়ে লগ লাগি এনেকৈ চাফা কৰিছিলে। সেইখিনি সময়ত মই নাছিলোঁ, কিন্তু মোৰ ভাবিয়ে ধুনীয়াকৈ ভিডিঅ'খিনি কৰিছিলে কাৰণে মই আপোনালোকক দেখাব পাৰিছোঁ। চাই থাককচোন আপোনালোকে। বাইদেউৰ লগত চুলি তহঁতে নাপাবি। এয়া মিলাত হৈ যোৱাৰ পিছত খোৱা লোৱা চলিছে। গোটেই গাঁৱৰ মানে মতা মানুহখিনিক একেলগে খাব দিছে। পিছত মাইকী মানুহখিনিয়ে বহিব। চাওক আমাৰ গাড়ীখন এতিয়া ফুল, যেতিয়া খালী হৈ আছিল আগৰ মানুহ কৈয়ে গৈছে ভোজৰ আগত মেলৰ পিছত, কিন্তু আমাৰ সদায় এনেকুৱা হয়, আমি সদায় পিছতে থাকোঁ। আজিও আমাৰ 2 বাজে, যাওঁতে যাওঁতে দেৰিয়ে হ'ব। এতিয়া ভোকো লাগিছে, যায়ে খাব পাম দেচোন, টেনশ্যন নাই, এতিয়া গৈয়ে আছোঁ। আৰু আমাৰ ভোক লাগিলে কি হ'ব, গাড়ীখনৰো ভোক লাগিছে। এতিয়া তেল ভৰাব সোমাইছোঁ, তেলটো ভৰাই লওঁ। পালো গাইছ, মানুহৰ ভিৰ চাওক, খোজ খাব আহিছে চবক। আৰু আমাৰ ফেমিলিটো গোটাইতে বহি আছে, আহিয়েনো খাব যাম না। আমাৰ ফেমিলিৰ গোটাই খোৱা লোৱা হ'ল, চ' আমি খাই কিনে লগ পাই আছো গাইছ। আলু এক পিচ দিবা মোক। আলু আৰু জোল অকণমান দি দিয়া। খোৱা হ'ল নেকি? অ নালাগে আৰু, মাংস ল। এইটো ফালে গোটা ঘৰৰ মানুহখিনি খোৱা লোৱা হৈছে। আৰু হৈছে গাছ মৰ হৈছে, কিন্তু মানুহ ভাবিব মই খায়ে আছোঁ। বহুত ধুনীয়া হৈছে, জ্বালা বনাৰ মাংসবিলাক পূৰা সিজিছে। এইটো হ'লে আমাৰ বেকত আছে গুনু আৰু গুনুৰ ফ্ৰেণ্ড, এতিয়া আহিছে, ইহঁতে খাই আছে। আমি চোতালত যাম এতিয়া। খোৱা লোৱা হৈ গ'ল, ভাগৰি গৈছোঁ, খাই লৈ কিনে পূৰা ভাগৰ লাগিছে। গৈ আছোঁ এতিয়া চোতালত মানুহৰ মাজত। এইটো ফালে আমাৰ ফেমিলি মেম্বাৰখিনি খাই লৈ পূৰা লেকচাৰত বহি আছে। তো গ্ৰুপ হৈ হৈ লৈছে, সেই সেইটো এটা গ্ৰুপ গছৰ তলত। আৰু এইটো ফালে আমাৰ ডাঙৰ গ্ৰুপটো বহি আছে গোটেই মেম্বাৰখিনি। নতুন আলহী আমাৰ, নাম লিলি দেই, একদম চেলেকি দিছে, আজি ফাৰ্ষ্ট টাইম পায়ে মোক। কি মৰম লাগিছে চা, সেনেকৈ নকৰিবা, কামুৰি দিব, কামুৰি দিব। লিলি তাকে মৰম লাগিছে চা, নকৰিবি নকৰিবি। এইটো ফালে লিলিক চাওঁ গাইছ, ইমান মৰম লগা আছিলে এজনী। আৰু গোটেই মেম্বাৰখিনি যোৱাৰ পিছত ইয়াক লৈ আহিছিলে,
আমি আছিলো তথাপিত মানে চিনি পোৱা নাই বহুত অশান্তি পাইছে আৰু এইটো ফালে আমাৰ বেটা সকলোৱে জানে কচুৰ গুটি নহয় সেইটো কাৰণে লিলিক জোকাই আছিলে লিলিক খঙো উঠিছে তথাপিত মই ওচৰত যাব দিয়া নাই এদিনে দেখিছে লিলিয়ে কামুৰি দিব পাৰে তো অকণমান খেলাৰ পিছত মই ইহঁতক ঘৰত লৈ যাম কাৰণ জান্নাতে অলৰেডি জিত কৰি আছে থাকিব গোটেই লক্ষ্মীনিয়ে পাইছে থাকিব দিব নোৱাৰো কালি স্কুল আছে ঘর আহি পালো এইয়া রুমের লাইট অফ আছে এতিয়া রুমের লাইট বিলাক জ্বলা আর এটা টাইমটা হয়েছে সাতটা মানে এনেকা অশান্তি পাইছো এজনীয়ে পুরা গোটে রাস্তাত কান্দিছে এইটো কারণে আমি মানে পার্কত গৈছিলো সো ডাইরেক্ট ভোজ খাই আহি কেনে ঘর লব পড়াই নাই পার্কৰ পৰা এতিয়াহে আমি ঘর আনি আহিছো আর এজনীর এতিয়াহে কানাটো বন্ধ হয়েছে ভাগৰি গৈছে তাইক খেলি খেলি এতিয়াহে তার মনটো অকণমান ভাল লাগিছে তো গাইজ আজির ভিডিওটা এখানে আসিল আজিলৈকে বাই বাই।